ইয়াক মই লগাই পিনে আজি দেখাম। আৰু বস্তুটো বহুত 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 বেয়া না ভাল বুলি কৈছে জানো, মই ধৰিবই পৰা নাই বস্তুটো। তাৰপিছত আৰু এটা আহিছে বোলে এইটো স্পীকাৰ বুলি কয়, এইটোবিলাকে এইটো মানে এইটো হয় যিবিলাকে ডাঙৰ ডাঙৰ মানুহবিলাকে যে বহুত ডাঙৰ ডাঙৰ কথাবিলাক কয়, এইটো স্পীকাৰতে কয় বোলে। নেম্বু ইজ নেম্বু। নেম্বু এক। নেমু কেইটা লাগিছে? নেমুই নাই দেখোন। নেম্বু দুই তিনি চাৰি পাঁচটামান হৈছে আৰু। এইকেইটা অলপ আছে। নেম্বু ইজ নেম্বু। নেম্বু ইজ নেম্বু। তাৰপিছত দোস্ত গুড মৰ্ণিং, যা উঠিছো তো লেটছ ষ্টাৰ্ট দি নিউ ডে নিউ হপ। তো বিছনা চিনা চব কুচ ঠিক কৰিব তো লাগিবই আৰু, নহ'লে মা পৰাটো চিধা চিধি ডাইৰেক্ট গালি খামেই আৰু। তো আপোনালোকৰ দিনবিলাকো ভাল শুভেচ্ছা থাকিলে। আৰুনো আৰু আজিৰ দিনটো বৰষুণটো হৈয়ে আছে আৰু, যেনে তেনে মোৰ বিছনাখন মই অলপ যিমান পাৰিছোঁ ঠিক ঠাক কৰি পিনে আৰু আজি দিনটোৰ কামলৈ বা মোৰ নিজৰ ডিউটিলৈতো যাবই লাগিব। তো আজিৰ কাৰণে এতিয়া মই বিছনাটো ঠিকছে ভালদৰে অ'কে কৰি ল'ম, নহ'লে মই মাৰ পৰা আকৌ ঠিকছে গালি খাম। তো বাহিৰতটো বৰষুণেই আৰু। অহ, এইজোপা কঁঠাল গছ, কঁঠালটো গছ হয় কিন্তু মই আজি আপোনালোকক দেখাম কঁঠাল কিমান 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 কেইটা লাগিছে। তো এইবাৰ এই কঁঠালটো মই খুব সুন্দৰকৈ দেখাম, ব্ৰাছ ৰাছবিলাক অলপ কৰি লওঁ আৰু যিমান পাৰোঁ সোনকালে কৰি ল'ম, যিহেতু এতিয়া ৰাতিপুৱা চাৰে পাঁচটা না ছয়টামানটো বাজিছেই আৰু। নেম্বু এক। নেমু কেইটা লাগিছে? নেমুই নাই দেখোন। নেম্বু দুই তিনি চাৰি পাঁচটামান হৈছে আৰু। এইকেইটা অলপ আছে। তো নেম্বু ইজ নেম্বু। নেম্বু ইজ নেম্বু। তাৰপিছত এইবাৰ কিন্তু মজা হৈছে, আহোম বগৰী অলপ বেছিকৈ লাগিছে আৰু তো খাবলৈতো পামেই আৰু। তো ঘৰৰ পিছফালে অলপমান চাই ল'ম, কিজানি কটিয়াতলিত পানী ভৰ্তি হৈছে নেকি আকৌ। যোৱা ৰাতি ইমান বৰষুণ দিছে, ইমান বৰষুণ দিছে, এতিয়া বা কি হৈছে মই তাকে অলপমান চাই ল'ম দেই। বস্তুৱে দেখিছে পানী অলপ জমা হৈ গ'ল আৰু পানীখিনিতো উলিয়াই দিব লাগিব আৰু য'ত য'ত জমা হৈছে এই দূৰণিলৈকে দেখিছেনে, উলিয়াই দিব লাগিব আৰু, উপায়টোতো নাই না আৰু, কি কৰিম চলিছোঁ আৰু এনেকৈ। তা দোস্তো অলপমান কিবা পানীটো যিহেতু জমা হৈয়ে গ'ল তো এটা আইডিয়া লগালোঁ, আইডিয়াটো হ'ল অলপমান পানীটো খান্দি দিম আঙুলিৰে আৰু পানীটো যাবলৈ দিম, পানীটো যিমান যাব তেতিয়াই মোৰ কটিয়াটো আকৌ তেতিয়াই অলপ ডাঙৰ দীঘল হ'ব নাই নে কি কয় ৰাইজ। তো অলপমান যিমান পাৰিলোঁ আৰু ওলাই দিলোঁ, পানীটো অলপ উলিয়াই দিলোঁ দোস্ত
তারপিছত এতিয়া মই নেক্সট বেলেগ সাইডত আছে দূৰ দূৰণিলৈকে দেখিছে তাতো অলপ পানীটো জমা হৈছেই তাকে আৰু পানীবিলাক সব উলিয়াই দিব লাগিব উপায়টোতো নাই নহ'লে সব কঠীয়াবিলাক আকৌ মৰি যাব সেইকাৰণে আৰু এইকেইটা কাম ফিনিচ কৰি ল'ম তাৰপিছত মই আকৌ ভিডিঅ'ত আহিম ঠিক আছে কি পৰিছে অ হ পানী পৰিছে তো মেইন চুইচটোতো অফ কৰিব লাগিবই আৰু এইটো পোনপোনাত দেখিছে এইটো হ'ল আমাৰ মটৰৰ চুইচ এতিয়া অলপ ভাত চাত খাম পাপা গুড মৰ্ণিং পাপা আছে আৰু মা আছে তাৰপিছত অলপমান নাস্তা চাস্তা কৰিম কৰাৰ পিছতহে তো গুড মৰ্ণিং টু এভৰি ওৱান তো দোস্ত আমি বোলাকতো আৰু ৰাতিপুৱা নাস্তা ক'লে ন আমি বোলাকতো আৰু ডাইৰেক্ট ভাতটোকে চিনি পায় ভাত চব্জি আৰু এইটোৱে আৰু আমিতো আৰু এইটোৱেই খাওঁ ন চিধা চিধি ৰাতিপুৱা ভাত নহ'লে হজম নহয় বেলেগ বস্তু নহ'লে হজম নহয় সেইকাৰণে আৰু ভাতটোকে খাব লাগিব আৰু দেই তো চিলিণ্ডাৰৰ গেছটো বি খতম হ'ল আৰু মাক চিলিণ্ডাৰ গেছটো ৰেডি কৰি দিব লাগিব নহ'লে আকৌ ঠিকছে গালি কাম দোস্ত আজি এটা ভাল বস্তু মই আপোনাক দেখাম বস্তুটো হ'ল এইটো ভিডিঅ' মেকিং কিট বুলি কয় বোলে ইয়াক তো ইয়াক মই লগাই পিনে আজি দেখাম আৰু বস্তুটো বহুত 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 বেয়া না ভাল বুলি কৈছে জানো মই ধৰিবই পৰা নাই বস্তুটো এইটো তো ইয়াত একটা বস্তু দিছে এই বস্তুটো হ'ল ষ্টেণ্ড বুলি কয় তাৰপিছত আৰু এটা আহিছে এইটো বোলে লাইট বুলি কয় তাৰপিছত আৰু এটা আহিছে বোলে এইটো স্পীকাৰ বুলি কয় এইটোবিলাকে এইটো মানে এইটো হয় যিবিলাকে ডাঙৰ ডাঙৰ মানুহবিলাকে যে বহুত ডাঙৰ ডাঙৰ কথাবিলাক কয় এইটো স্পীকাৰতে কয় বোলে তাৰপিছত ইয়াত এটা ৱায়াৰ আহিছে এইটো ৱায়াৰটো মানে ইয়াৰ পিছফালত এনেকুৱাকৈ ধুনীয়াকৈ এডজাষ্ট কৰি দিয়ে বোলে তাৰপিছত আৰু এটা আহিছে বোলে এইটো বোলে এনেকুৱাকৈ হয় বোলে মোবাইলটো ইয়াত বোলে ফিট কৰে এই চাইডে কৰে না এই চাইডে কৰে এইটো লগালেহে গম পাম তো গোটেই বস্তুটো মই ধুনীয়াকৈ এডজাষ্ট কৰি দিম এতিয়া আৰু বঢ়িয়াকৈ চাব পাৰিব তো লেটছ ইট কণ্টিনিউ দোস্ত এয়া হ'ল আজিৰ মডেলটো বহুত মজা আছে আৰু এটা বস্তু ইয়াত আছে কি এইটো লাইটটো আৰু পাৱাৰ দিব পাৰে বোলে তো এক দুই তো দুইত একদম মানুহটো বগা হৈ যায় বোলে তো ইয়াৰ ডেমটো তো ইয়াৰ ডেমটো খুব মজা আছে চাইডৰ পিনে বি বহুত মানে ভাল লাগে আৰু বঢ়িয়া কেপচাৰ বঢ়িয়া কৰিব পাৰে ধুনীয়াকৈ মানে ব্লগিং কৰিব পাৰে তো আজি এইটো স্পেচিয়েল বস্তু এইটো দেখালোঁ ইয়াৰ নামটো হৈছে ভিডিঅ' মেকিং কিট তো দোস্ত আজিৰ কাৰণে আকৌ কালি লগ পাম আমাৰ পিছফালে বাৰীত তাত বহুত বোলে কিবা কিবি কাম আৰু কিবা কিবি বোলে বস্তু ওলাইছে তো আজিৰ কাৰণে এৰিছোঁ সকলোৱে ভালদৰে তাকক আৰু ইউটিউবৰ যে ৰঙাকৈ ছাবস্ক্ৰাইবটো দেখিছে এইটো জাষ্ট টিপি দিলে হৈ গ'ল ছাবস্ক্ৰাইব হৈ যাব আৰু যে বেলটো দেখিছে বেলটো নটিফিকেশ্যনৰ মানে বস্তুটো অল কৰি দিয়ক
আজিলৈ এৰিছোঁ, বাই বাই, টেক কেয়াৰ।